এই ভিডিওটো কেৱল এণ্টাৰটেইনমেণ্ট পাৰপাছৰ কাৰণে বনোৱা হৈছে, কোনো জীৱিত বা মৃত ব্যক্তি ইয়াৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। মে আই কাম ইন ছাৰ? আহক প্ৰভু, আপোনাকে ৰখি আছিলোঁ। আহক, আৰু কোন আহিছিল? দেউতা আহিছিল। নমস্কাৰ ছাৰ। নমস্কাৰ নমস্কাৰ, এইটো আপোনাৰ ল'ৰা হয়নে? হয় ছাৰ, মোৰে। একদম চিয়ৰ না? অঁ ছাৰ, একদম চিয়ৰ, 100%। আবে চুৱাৰ বাচ্চা, তই মোৰ ৰাতিৰ লাইফত ইমান কিয় ইণ্টাৰেষ্ট লৈ আছে? নাই নাই, মানে ইয়াৰ কামগিলা সেনেকুৱা যি কিয়া কি কৰিলে ই আৰু ইতেন কি কৰিলে, মানে কি কৰা নাই সিটো সুধ কাটো। পরীক্ষার ফর্ম ফিল আপত সেক্স লিখবে দিছে। কি কি লিখছি জানে? কি লিখছি? হি করিব মন আছে কিন্তু চান্স পোৱা নাই। সরু চলি ভুলতে লিখলা আৰু। সরু চলি? ই কিমান সরু চলি, বাথরুমত মারি পেলাইছি। হা পাতি মানুহ মানা কৰছ? নাই দেতে, ই এনে কিবা কিবা কৈ আছে। মই যদি বাথরুমত কাবা মারি পেলালো হয়, তাতে কি দেখা নাপালি হয়? আ ইটো তো হয়। কমেডি কৰি ভাল পায়, ঘৰতো কৰি থাকে, সেইকাৰণে জনি লিভাৰৰ নাম কৈছি। জনি লিভাৰ নহয়, জনি জনি কৰে। মায়ের ভাতু হল কি জানি ইমান পরে। যাও যাও।